Hello guys, I am Apurv and today I am going to explore Bogamati, one of the most famous picnic spot in Assam. Aji Sudipta jabo logot. Hi guys. Menalo jabo. Hello guys. Sagar ase. So bolo keti ami Bogamati jao. খাই লওঁ গৰম লাগিছে অলপ চ' ইয়াৰ পৰা আৰু বেছি দূৰ নহয় কিবা এটা খাই লওঁ তাৰপিছত গৈ থাকিম মিঠাই আৰু এনাৰ্জি খাই লওঁ তাৰপিছত অকণমান এনাৰ্জি গোটাই লওঁ তাৰপিছত বগামাটি গৈ থাকিম ইয়াত টাৱা ৰুটি অৰ্ডাৰ কৰিছোঁ কেইখনমান টাৱা ৰুটি বনাই লৈ যাম কাৰণ ঘৰৰ পৰা আমি চিকেন অলৰেডি বনাই আনিছোঁ চিকেন কাৰী ইয়াৰ পৰা ৰুটি লৈ যাম গৰম গৰম ৰুটি ইয়াত তামোলপুৰত ৰুটি লৈ ল'লোঁ গৰম গৰম ৰুটি আৰু কিবা কিবি খোৱা বস্তু ল'লোঁ আৰু ইয়াত ড্ৰাইভাৰ চেঞ্জ হ'ল এইবাৰ সুদীপ্তাই ড্ৰাইভ কৰিব বগামাটিলৈকে সুদীপ্তাই ড্ৰাইভ কৰিব এতিয়া নাগৰীজুলি পাইছোঁ ইয়াৰ নাগৰীজুলি টি গাৰ্ডেন পাইছোঁ ইয়াৰ ৰাস্তা দুই কাষে টি গাৰ্ডেন দাদা বগামাটি চিধা যাব পাৰিম নেকি এইপৰা চিধা ओके थैंक यू बंगालपारा चकर पर भर सोमाइल गाँव मजेरे गई आसो गाँव रास्ता बहुत धुनिया रास्ता रास्ता दुफाले इनके तमोल गसबूर आसे বগামাটি সোমোৱা এখন মেইন গেটখন বনাই আছে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে চ' আমি ৰাস্তা আছে সেইপিনে সোমাব লাগিব ইয়াত টিকট ল'ব লাগিব কেইটকা ইয়াত 150 দিব লাগিব গেট পাছ লাইট ভেহিকেলৰ কাৰণে 150 গেট পাছ ল'লোঁ আৰু এতিয়া ভিতৰলৈ সোমাওঁ ৱাও কি মজা ৰাস্তা ন একদম ভিউটো চোৱা ইয়াৰ পৰা পুৰা হিল একেবাৰে ওপৰত মেঘ অসম এইফালে ৰাস্তা বেয়া অলপ ইয়াত অলপ ভিতৰত ৰাস্তা বেয়া এইফালে অলপ সাৱধানে যাব লাগিব আমি পুৰা জংঘল দেখোন হাতী চাতি আহিছে কি হ'ব ইয়াত মেইন পিকনিক স্পটটো বৰ ধুনীয়া এটা লোকেশ্যন ক্ৰিষ্টেল ক্লিন ৱাটাৰ আৰু ইয়াত ব'টিং হৈ আছে ব'টিঙো কৰিম আমি তলত নামি যাওঁ এতিয়া ৱাও কি ক্লিন ৱাটাৰ পানীত নামিম এতিয়া তাৰ আগতে জোতা খুলি লওঁ আৰু ব'টিঙো কৰিব আছে ব'ট এখন আছে ইয়াত কিমানকৈ পালো কিমান ব'টিং কিমানকৈ অহা যোৱা অকল যাওঁতে কিমান পাৰ পাৰ্চন ইয়াত এজনৰ 50 টকা নদীটোৰ সেইফালে
पार होते आम बोटिंग करिम नदी तो पार होइफाले जाम आरो हेखन होल भूटान पहाड़ हेफाले भूटान आरो हेफाले आमार इंडिया सो आम एटा नदी तो पार होइफाले जाम एफाले अलग फाटखन देसन Awesome! Wow! So এটা নদীর মাঝত বাইতে বোটিং কৰি আছে কি এটা নাম তোমাৰ মিয়ালতে এখন আপনি শুভম Wow! দুনিয়া নাম দে আছে না এটা টুরিস্ট আহি আছে না টুরিস্ট আহি আছে না মানুহ আহি আছে না মানুহ আহে থ্যাংক ইউ ম্যাডাম এটা বাড়িব না এটা লাহেলে বাড়িব না আজি তো বেছি আহিব আজি দেওবাৰ সানডে বেছি হয় না Wow না আৰু ডিসেম্বৰত বেছি হ'ব নেকি মানুহ হ'ব হ'ব এটা তো এটা সিজন স্টার্ট হ'ব না নৱেম্বৰ আছে নেকি हाँ हाँ भूटान पहाड़ और आम इतना नदी मजद नदी मजद ठिय है जी फिलिंग कारेन्ट आसे इतना बहुत मजद एक बार एक बार नदी मजद कि दी मजद दसे यूपार पामे के फिलिंग एवरीवान नदी पार जीप लाइन आठिम भाई चाँ ग्रीन ट्रेक एंड एडवेंचर इतना ऊपर गई चाँ ट्रिस्पोर दिया आसे व्हाट वाटर राफ्टिंग 1200 7 किलोमीटर 10 किलोमीटर हमें 1500 जीप लाइन 300 वन साइड हमें 200 पाई लो ओ हाथ ना लो सो यात एयर राइफल शूटिंग आसे भाविछो करिम बोली एटा शूटिंग रेंज गई आसो सेफाले बटल बोर दिया आसे ओलोमाई दिया आसे हेतु शूट करिब लागिब इयार परा कैम्पिंग मजा लगे राति नदी पारत मैं टोटल टेन सिक्सटी आज अच्छा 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 टोटल सिक्सटी टेंट लगभग पे लय पार टेंट पार टेंट मैं पार पार्सन एक अच्छा अच्छा तक मैं फूडिंग राति डिनार ब्रेकफास्ट हाको एन पाल हाको पार है এইখন কি ইয়াত এখন পার হৈ যাব লাগিব ও ইয়াত আগলে আহিছো এইফালে বিৰাতে কারেন্ট ওয়াও এইফালে কারেন্ট বহুত বেছি তলত নামিম ও পৰিল হৈছে আৰু তলত পৰি একেবাৰে নদীত সঁচাকে অসম প্লেস বাকি কেইটা ইয়াত বহুত সময় বহিলো এতিয়া যাম ওপৰলে হাত দিবা অলপ অসম অসম না তোমালোকৰ কোৱা কেনেকুৱা লাগিল একদম মজা আৰু নেক্সট টাইম আমি নেক্সট আৰু কেম্পিং কৰিব আহিম ৰাতি তলত সাবধানে খোজ কাঢ়িব লাগিব তলত কাঁচৰ বটল ভাঙি থৈছে কোনোবাই এটা কথা বুজি নাপাওঁ মানুহবিলাকে এনেকৈ পিকনিক স্পটবিলাক কিয় লেতেৰা কৰে বা ইয়াত কাঁচৰ বটল ভাঙিলে কাটাৰ কিমান চান্স থাকিব ভৰিত চ' সাবধানে আহিব লগা হৈছে জিপ লাইন আছে জিপ লাইনেৰে আমি নদী ক্ৰছ কৰিব পাৰোঁ কিমান লয় চাৰ্জ বাৰু সুধি লওঁ কিমান লয় ইয়াত জিপ লাইন আপ ডাউন 300 লয় আৰু ওৱান চাইড হ'লে 200
পার হয়ে ঘুরে আহিব লাগবে না, অল্প দেরিকে ঘুরে আহিলে কথা নাই, মানে টিকট দি দিব ন, মানে এবার পার হয়ে অল্প দেরিকে আধা ঘন্টা পিছত ঘুরে আহিব পারি। এটা জিপ লাইনেরে নদী ক্রস করিম, উপর উঠিব লাগিব। সব ফার্স্ট টাইম করিম আজি। হেলমেট থাকবে ন, যদি ওলাই পড়ো কি হব তলত, এইটো খুলি ল, হেলমেট লগাব লাগিব, এইটো ল'বা, কিবা কিবি পিন্ধাই দিছে, নিদিবা দেই, ওলাই পৰিলে হৈছে আৰু নদীত, হেলমেট লগাই দিছে। তো এখেত আগতে পার হয়ে লব, তারপর মোক ইয়ারপর পাঠাই দিব। ওয়াও, মোক পাঠাব ইয়ারপর, কি করবে লাগবে এটা, মাজতে যদি রখি যাও কি হব, নরখে মকত ধরে থাকিম, কত বহিম, কমফর্টেবল হওয়া নাই, আপনি ভরি দুখন নমাই দিয়ক, আচ্ছা এটা কমফর্টেবল, তারপর এই দিয়ক, আপনি ইয়াতে ধরো, ইয়াত ধরিম, হ্যাঁ ওকে ধরি, ঠিক আছে, জয় বজরংবলি। পাই গেলো ইমান জলদি, সো ফাইনালি ক্রস করলো, রিভার ক্রস করলো একেবারে কম সময়তে, গমে নপালো পটককে পাই গেলো, হয়ে গেল, থ্যাংক ইউ। সো মই জিপ লাইনেরে নদী ক্রস করে আহিলো, আর সেইফালে মৃণাল সুদীপ্তল সাগর সেইফালে রয়ে গেল, সো সিহতে এতিয়া বোটিং করে আহিব, সো সিহত আহি আছে এতিয়া, পালে প্রায়, সো লাঞ্চ করলো, এটা 4 PM হল, এটা আমি ইয়ারপর ওলাম, ইয়ারপর ওয়াকিং ডিস্টেন্সত আছে গ্রাসল্যান্ড, সো আমি 1 কিলোমিটার ওয়াকিং ডিস্টেন্স হয় গ্রাসল্যান্ড যাম, আমি এটা গাড়ি আমার ইয়াতে থাকিব, ইয়ারপর আমি খোজকাড়ি যাম গ্রাসল্যান্ড, স্টার্ট হয়ে গেল, মানুষ আছে পিকনিক খাবলে, বহুত মানুষ আছে, আজি আজি সানডে হয়, সো বহুত মানুষ আছে পিকনিক খাবলে, কাউ খুঁদি লও নাকি, ওইটি গ্রাসল্যান্ড যাওয়ার রাস্তা নাকি, কি দূর ভাগকে দরকে সব করকে যায়গে, গ্রাসল্যান্ড ইয়ারপর আরো 20 মিনিটস লাগবে বলে কলে, আমি গে আছো নদীর পারে পারে, চারিফালে বগরী গছ দুইফালে, কেয়া হগা জঙ্গল মে মঙ্গল, জঙ্গল মে মঙ্গল, ইয়াত দেখুন রাস্তাই নাই, কোনফালে যাম, পানির উপরে দি, সো ইয়াত আমি নদীর পারে পারে যাব লাগবো, আছো নদীর পারে পারে, অসম প্লেস, ওয়াও সচাকে, এইফালে সানসেট হবর হয়েছে, ইয়ার ভিউটো বড় ধুনিয়া, রিয়েলি ইটস বিউটিফুল, ভাষা নাই কবলে,
গাইজ কেনেকুৱা লাগিছে? ক'ত থকা যেন লাগিছে? ये रातें ये मौसम नदी का किनारा ये चंचल हवा कहा दो दिलों ने मिलकर कभी हम न होंगे जुदा ये रातें ये मौसम नदी का किनारा ये चंचल हवा वी आर ऑन द वे टू ग्रासलैंड सो गई पाने ना कि समय लगे সেইফালে এইখন ভূটান পাহাৰ আৰু এইফালে ইণ্ডিয়া চ' মই এতিয়া ইণ্ডো ভূটান বৰ্ডাৰত আছোঁ এইফালে নদীৰ পাৰে পাৰে খোজকাঢ়ি গৈ আছোঁ এই গ্ৰাছলেণ্ডৰ বেছি দূৰ নাই আৰু অলপ আছে তালৈকে গৈ এবাৰ চাই আহিম কেনেকুৱা চ' ইয়াত সূৰ্যাস্ত হ'ল এতিয়া আজি বগামাটিত ছানছেট দেখা পালোঁ ইয়াত আহি সঁচাকৈ ভাল লাগিলে প্ৰায় আমি 4 ঘণ্টা সময় ইয়াত কটালোঁ বহুতে ভাল লাগিলে সময়খিনি কেনেকৈ গ'ল গমেই নাপালোঁ নেচাৰেল বিউটি সঁচাকৈ ইটছ অসম মানে ভাষাৰে বুজাব পৰা নাই কি ক'ম ইয়াত আহিব পাৰে আপোনালোকে আহি নিশ্চয় ভাল আৰু এটা কি হ'ল আমাৰ অলপ সময়ৰ অভাৱ হ'ল তাৰ বাবে আমি গ্ৰাছলেণ্ড যাব নোৱাৰিলোঁ নদীটো ক্ৰছ কৰিব লাগিব গ্ৰাছলেণ্ড যোৱাৰ কাৰণে সেইটো ফালে গ্ৰাছলেণ্ড হয় চ' আজি গ্ৰাছলেণ্ড যোৱা নহয় নেক্সট টাইম আহিলে গ্ৰাছলেণ্ডো যাম অলপ সোনকালে আহিম আমি অলপ হাতত টাইম লৈ আহিম চ' আজি আমি ইয়াৰ পৰা ৰিটাৰ্ণ হ'ব লাগিব চ' যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অ'কে দেন নেক্সট ভিডিঅ'ত লগ পাম চি ইউ টেক কেয়াৰ টিল দেন বাই বাই